চিদাম্বৰমৰ জামিন আবেদন নাকচ কৰা হৈছে। আমি জনাইছো এই মুহূৰ্তত উচ্চতম ন্যায়ালয়ত মুখ থেকেচা খাইছে পি চিদাম্বৰমে। এটা গুৰুত্বপূৰ্ণ খবৰ, জামিন আবেদনৰ শুনানি গ্ৰহণ নকৰিলে উচ্চতম ন্যায়ালয়ে, আৰু পুনৰ চি বি আই জিম্মালৈ পঠোৱা হৈছে পি চিদাম্বৰমক। আৰু আই এন এক্স মিডিয়া কেলেংকাৰীৰ অভিযুক্ত আছিল প্ৰাক্তন বিত্তমন্ত্ৰীগৰাকী। প্ৰায় 500 কোটি টকীয়া সেই কেলেংকাৰী তেওঁ সাঙু খাই পৰিছিল। 21 আগষ্টত চি বি আয়ে গ্ৰেপ্তাৰ কৰিছিল চিদাম্বৰমক, আৰু উচ্চতম ন্যায়ালয়ত তাৰ পাছতেই মুখ থেকেচা খাইছে জামিন আবেদনৰ শুনানি গ্ৰহণ নকৰিলে উচ্চতম ন্যায়ালয়ে। আমি এই খবৰ জনাইছোঁ এই মুহূৰ্তত টাইম এটাৰ দৰ্শকসকলক। 21 আগষ্টত আটক কৰা হৈছিল, চি বি আয়ে আটক কৰিছিল পি চিদাম্বৰমক। বাসগৃহৰ পৰাই তেখেতক আটক কৰা হৈছিল, আৰু তাৰ পূৰ্বে মাত্ৰ 6 মিনিটৰ বাবে তেওঁ এখন সংবাদমেলৰ আয়োজন কৰিছিল। তেওঁ দোষী নহয় বুলি স্বীকাৰ কৰিছিল, কিন্তু তাৰ পাছতেই তেওঁ বাসগৃহলৈ যোৱাৰ সময়তে চি বি আই দল তাত উপস্থিত হৈছিল, আৰু তাৰ পাছত তেওঁক আটক কৰিবলৈ সক্ষম হৈছিল। আৰু 500 কোটি টকীয়া সেই আই এন এক্স মিডিয়াৰ যি কেলেংকাৰী আছিল, সেই কেলেংকাৰীতে তেওঁক আটক কৰা হৈছে, আৰু তাৰ পাছত চি বি আই জিম্মালৈ এতিয়া পুনৰ প্ৰেৰণ কৰা হ'ব। তেওঁ জামিন আবেদন ইতিমধ্যে উচ্চতম ন্যায়ালয়ে নাকচ কৰিছে।